ঘৰতে ৰেষ্টুৰেণ্ট ষ্টাইলত পিজ্জা বনাব পাৰি। বলকচোন পিজ্জা বনাওঁ। একদম ৰেষ্টুৰেণ্ট ষ্টাইলত পিজ্জা। ৰেষ্টুৰেণ্ট যোৱাৰ কোনো কাৰণেই নাথাকে, ঘৰতে বনাই খাব পাৰি। প্ৰথমতে মই একাপ গুণগুণা গৰম পানী লৈছোঁ, তাতে 1 চামুচ চেনি মিলাই লৈছোঁ। প্ৰথমতে ইষ্টখিনি এক্টিভ কৰি ল'ব লাগিব। এয়া 1 চামুচ দিছোঁ। ভাল ব্ৰেণ্ডৰ ইষ্ট হ'ব লাগিব, তেতিয়াহে এক্টিভ হ'ব। এয়া 10 মিনিটৰ কাৰণে ৰেষ্ট কৰিছোঁ। এতিয়া একাপ ময়দা লৈছোঁ। একাপ আটা লৈছোঁ। অকল ময়দাৰ বনাব পাৰি, কিন্তু অকল ময়দা খোৱাটো সিমান এটা ঠিক নহয়, সেইকাৰণে একাপ আটা মিলাই লৈছোঁ। বেছি হেল্ডি হ'ব, আটা একাপ মিলাই লৈছোঁ। এতিয়া সৰু চামুচেৰে 1 চামুচ চেনি, অকণমান নিমখ মিলাই লৈছোঁ। ভালদৰে মিলাই লওঁ। এয়া ইষ্টখিনি ভালদৰে এক্টিভ হৈছে। ঠিক এইদৰে এক্টিভ হ'ব লাগিব, তেতিয়াহে পিজ্জাখন ভাল হ'ব, ৰিজাল্ট পাব। এতিয়া মই ইষ্ট অলপ অলপকৈ মিলাই লওঁ। এয়া অলিভ অইল 1 চামুচ লৈছোঁ। গৰম পানী 1 কাপ লৈছোঁ। নৰ্মেল ৰিফাইন ঠাণ্ডা পানীও দিব পাৰে, কিন্তু গুণগুণা গৰম পানীটো ল'লে বেছি ভাল হয়। বেছি গৰম পানী নল'ব, বেছি গৰম পানী ল'লে ভাল নহ'ব। এতিয়া মই হাতেৰে ভালদৰে মোহাৰি লওঁ। খুব চফ্ট হ'ব লাগিব। এতিয়া এইদৰে মই 10 মিনিট ভালদৰে মোহাৰি লওঁ। যিমান ভালদৰে মোহাৰিব, সিমানে পিজ্জাখন ভাল হ'ব। এয়া মই থৌটো ৰেডি কৰি লৈছোঁ। এতিয়া মই 1 ঘণ্টাৰ কাৰণে ৰেষ্ট কৰিম। ঠিক এইদৰে থৌ বনাই ল'ব লাগিব। এয়া সৰু কুকাৰ এটা লৈছোঁ, তাতে অকণমান তেল মচি লৈছোঁ। কুকাৰত দিলে বেছি ভাল হয়, হাৱাটো সোমাব নোৱাৰে। এতিয়া অকণমান ওপৰত তেল মচি লৈছোঁ। এক ঘণ্টাৰ কাৰণে ৰাখি থৈছোঁ। এয়া 1 ঘণ্টাৰ পিছত পিজ্জা থৌ হৈছে। একদম জালি জালি ধুনীয়া পিজ্জা থৌ হৈছে। ঠিক এইদৰে হ'ব লাগিব। এতিয়া মই 1 মিনিট আকৌ ভালদৰে মুঠি ল'ম। অকণমান হাতত তেল দি লৈছোঁ। এতিয়া আৰু 1 মিনিট মোহাৰি ল'ম থৌটো। আপোনালোকৰ মোৰ ভিডিঅ'টো যদি চাই ভাল লাগিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ৰেডি হৈ গৈছে থৌ। এতিয়া মই ট্ৰেখনত অকণমান তেল মচি লৈছোঁ। এতিয়া হাতেৰে ভালদৰে এনেকৈ ল'ব লাগিব। নেবেলিলেও হয় বেলনাত, আৰু কাটা চামুচেৰে এনেকৈ চেচ কৰি দিব। এতিয়া পিজ্জা চচটো দি লৈছোঁ ভালদৰে। এতিয়া ওপৰত চীজ দিছোঁ। বেছি চীজ নিদিওঁ মই, অলপ চীজ দিছোঁ। এয়া ভেজিটেবল দি লৈছোঁ। আপোনালোকে নিজৰ নিজৰ পচন্দ মতে ভেজিটেবল দিব।
নেক্সট ভিডিঅ'ত মই কেৰাহীত কেনেকৈ বনাই দেখুৱাম। ওপৰত আৰু অলপ চীজ দি লৈছোঁ। ৰেডি হৈ গ'ল পিজ্জা। এতিয়া মই অভেনত দিম 180 ডিগ্ৰীত 30 মিনিটছৰ কাৰণে। এয়া দেখিছেনে, ৰেষ্টুৰেণ্টতকৈ বহুত গুণে ওপৰত এই পিজ্জা ঘৰতে বনাই খাব আপোনালোকে। ঘৰত বনোৱা বস্তু সদায় হেল্ডি হয়, ঘৰতে বনাই খাব লাগে। দেখিছেনে কিমান ধুনীয়াকৈ ফুলি গৈছে। ৰেডি হৈ গ'ল মোৰ পিজ্জা। ঘৰতে বনাই খাব আপোনালোকে, ট্ৰাই কৰিব। এয়া ছুপাৰ টেষ্টি পিজ্জা ৰেডি।